এদিন মাছবোৰ গোট খাই মাছখোৱা জন্তুবোৰৰ সৈতে ৰণ দিবলৈ কি কৰিবৰ নিমিত্তে মেল মৰা বিলৰ ভঙা ডুবিতে দুপৰীয়া মেল পাতিলে সেই মেললৈ ৰৌ বাহু শ'ল বৰালি কাৱৈ গৰৈকে আদি কৰি ফুল দৰিকণালৈকে সকলোবোৰ মাছ আহিল সমজুৱাসকল গোট খালত টপামূৰীয়া বুঢ়া গৰৈ সকলোৱে সেইদিনাৰ মেলখনৰ বৰমূৰীয়া পাতিলে আৰু লৰবৰ চেঙেলীক পাচনিৰ ভাৰ দিলে পাচনীয়ে গঙাটোপক মেলখন কিয় পতা হৈছে সমজুৱাসকলক ভালকৈ বুজাই দিবলৈ কলত গঙাটোপে হাতযোৰ কৰি ক'বলৈ ধৰিলে নমস্কাৰ ৰাইজকল মই আজি আপোনালোকৰ ভৰিৰ ধূলি মূৰত লৈ আমাৰ পাচনী চেঙেলী ককাইৰ আজ্ঞামতে আশাৰ চেৰে কথা ক'ব খুজিছোঁ যদি মোৰ কোঠাত কিবা স্বৰূপে কেনা লাগে মই ল'ৰামতি মোৰ বুলি মোৰ জগৰ নধৰি সকলো দায়ক মৰিখন কৰিব যেন আপোনালোকৰ চৰণত মোৰ এয়ে টুতি সকলো জন্তুৰ ভিতৰত আমাক ঘাইকৈ মানুহ নামৰ জন্তুবোৰে বৰকৈ হিংসা বৈৰতা কৰে সিহঁতে আমাক জাল পল জুলুকি পাউৰী চেপা থোহা আদি নানা যন্ত্ৰৰে ধৰি টোপত তেলত আৰু পকা আঙুঠাত পেলাই ভাজি পুৰি পাতত দি খৰিকাত দি সিজাই পকাই খায় কিন্তু এটা কথা ৰাইজে মন কৰি চাব যে সিহঁতে যদিও আমাক এইদৰে ধৰি নানা শাস্তি দি খায় তথাপি সিহঁতক আন আন পশু জাতিৰ গোলাম কৰিহে চৰ্জি পঠাইছে আপোনালোকে মানুহ নামৰ এই জন্তুবোৰৰ ঘৰে প্ৰতি চাই ফুৰকগৈ দেখিব সিহঁতে গৰু মহ ঘোঁৰা ছাগলী আদিৰ কিদৰে গোলামী কৰিব লাগিছে গৰু ঘোঁৰাক সিহঁতে খাবলৈ ঘাঁহ দিছে শুবলৈ খেৰ পাৰি দিছে থাকিবলৈ ঘৰ সাজি দিছে গৰু ঘোঁৰা ছাগলীৰ গোবৰ আৰু লাড পৰ্যন্ত এই বহতীয়াবোৰে উকতি চাফ কৰিছে ৰাইজসকল এক প্ৰকাৰে চাবলৈ গ'লে এই মানুহ জাতিটো আগৰ কালত গৰু পোৱালি আছিল যেন মনে ধৰে কিয়নো সিহঁতে গৰুৰ গাখীৰ খায় পশু জাতিৰ ভিতৰত দেখা যায় যে মাকৰ গাখীৰ খাইহে পোৱালি ডাঙৰ হ'ব পাৰে এইবোৰ কথা ভালকৈ ভাবি চালে মানুহ জাতিটো যে গদ গৰু আৰু সমূলি বুদ্ধি নাইকিয়া সেইটো ভালকৈ বুজিব পাৰি এতেকে এনে গৰু মানুহক আমি তিলিকতে বধ কৰি আইধা কৰিব পাৰিম হওক ৰাইজকল মই মুৰুকমতী ল'ৰা মানুহৰ বিষয়ে সকলোবোৰ কথা মই ভালকৈ জুকিয়াই লৈ ভাঙি পাতি আপোনালোকৰ আগত ক'ব পৰা নাই মোৰ মাহী গেদগেদি এই মেললৈ কিয় আজি অহা নাই ক'ব নোৱাৰোঁ তেওঁ ইয়াত থকাহেঁতেন জন্তুৰ ভিতৰত কুলাধম এই মানুহবোৰৰ বিষয়ে আৰু ভালকৈ বৰ্ণাই আপোনসকলৰ আগত ক'ব পাৰিলেহেঁতেন আৰু সিহঁতক কেনেকৈ মাৰিব পাৰি কি গুণ কি ব্যৱস্থা সকলোবোৰ বহলাই ক'ব পাৰিলেহেঁতেন কাৰণ তেওঁৰ মুখখনি বহল সেই মুখখনেৰেই মোৰ গেদগিতি মাহীয়ে আগৰ কালত কুৰুক্ষেত্ৰৰ যুঁজত ওঠৰ অক্ষসৈনী সৈন্যৰ ভিতৰত অকলে এক অক্ষিনী গিলিছিল বুলি শুনিছোঁ এতেকে তেওঁক বেগতে মতাই আনি মোৰ কথাৰ প্ৰমাণ লওঁ গঙাটোপৰ কথা শুনি তেতিয়াই মেলৰ বৰমূৰীয়া গৰৈয়ে চেঙেলী পাচনিক হুকুম দিলে যে গেটগেদি বাইক এতিয়াই অনাব লাগে তৎক্ষণাত পাচনিয়ে গৰৈ চিৰিকাই এটাক গেটগেদি ঘৰলৈ লৰুৱাই পঠিয়াই দিলে গৰৈয়ে গেটগেদি ৰচৰ পাই মাত লগালে গেটগেদিবাই গেটগেদি বাই সবাহলৈ যায় নে নেযায় গৰৈৰ কথা শুনি গেদগেদীৰ টিকুচি বিকুচি খং উঠিল গেটগেদীয়ে গৰৈক জকুৰা মাৰি উত্তৰ দিলে বন্দী মৰা পোৱালি খোৱা নেযাও যা এই উত্তৰ শুনি গৰৈয়ে অপমান পাই উভতি আহি সমজুৱাসকলক জনালত গঙাটোপে নিজে মাহীয়েকক মাতিবলৈ মেলৰ বৰগৰাকী বৰমূৰীয়াই গৰৈৰ অনুমতি লৈ লৰ ধৰিলে গেদগেদি বাই যদিও গৰৈ চিৰিকাৰ আগত খং কৰি মেললৈ নেযাওঁ বুলিছিল তথাপি ৰাইজৰ হুকুম পেলাব নেপায় বুলি ভাবি কাচি পাৰি সেন্দুৰৰ ফুট দেখালৈ ওলাইছিল এনেতে গঙাটোপ পোলালহি গঙাটোপে ক'লে কাঞ্চনমুটিয়াই হৰিকটে গেটগেটিয়ে উত্তৰ দিলে এৰা ভালেহে জানে ভালৰ মূল আমাৰ গঙাধৰ বোপা নে কোন বোলা গঙাই বোপা যাও বোলা মাহীয়েকৰ মুখৰ শলাগনি আমাৰ কঙাই বপা দুই কাণৰ বিন্ধাই দি হু হু কৰে যেতিয়াই সোমাবলৈ ধৰিলে কঙাই বপা আনন্দত উত্ত্ৰাৱল হৈ পৰিল আগে তেওঁক সেইদৰে কোনেও হ'ব লগা নাছিল সি দেখি তেওঁ হাতেৰে স্বৰ্গখন ঢুকি পোৱা যেন লাগি গোপত ওফন্দি পৰিল মাহীয়েকৰ কথাষাৰ গঙাটোপৰ মনত যিমান পাগুলিবলৈ ধৰিলে সিমানে তেওঁৰ পেটটো অফন্দিবলৈ ধৰিলে অফন্দা পেটটো দেখি খোজে প্ৰতি অফন্দাই অফন্দাই খোজ কাঢ়ি আহি গঙাটোপ যেতিয়া সবাহৰ ওচৰ পালেহি হঠাৎ পানী শিলৈ ফটা দি শব্দ যেন হৈ ওলোৱাত সমজুৱাসকলে ভয়ে খাই দিহা দিহি পলাই পতংগ দিলে